মাৰ্ঘেৰিটাত কোনে চলাইছে কয়লাৰ অবৈধ খনন? কংগ্ৰেছৰ অভিযোগৰ আঙুলি মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ উপদেষ্টাৰ ফালে। অভিযোগ উত্থাপিত হৈছে মাৰ্ঘেৰিটাৰ বিধায়ক ভাস্কৰ শৰ্মাৰ বিৰুদ্ধেও। মাৰ্ঘেৰিটাত অব্যাহত থকা কয়লা চিণ্ডিকেট সন্দৰ্ভত বহুবাৰ বাতৰি সম্প্ৰচাৰিত হৈছে TY365ত। ইয়াৰ পিছতেই প্ৰদেশ কংগ্ৰেছে মাৰ্ঘেৰিটাৰ কয়লা চিণ্ডিকেট সন্দৰ্ভত উত্থাপন কৰিছে গুৰুতৰ অভিযোগ। মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰাই মাৰ্ঘেৰিটাত কয়লাৰ অবৈধ খনন চলি থকা বুলি অভিযোগ কংগ্ৰেছৰ। কংগ্ৰেছৰ অভিযোগ, এই অবৈধ খননৰ সৈতে জড়িত মুখ্যমন্ত্ৰীৰ এজন ঘনিষ্ঠ উপদেষ্টা। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ আশীৰ্বাদ আছে নেকি? কথাবোৰ জ্ঞাত হোৱাৰ পিছতো মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ে গোটেই বিষয়টোত তেওঁৰে কোনোবা আশীৰ্বাদ পুষ্ট উপদেষ্টা জড়িত আছে নেকি? সংবাদমেল সম্বোধন কৰি কংগ্ৰেছে উত্থাপন কৰিলে আৰু বহু গুৰুতৰ অভিযোগ। কয়লাৰ অবৈধ খননত মৃত্যু হৈছে বহু বনুৱাৰ। এই কয়লা চিণ্ডিকেটক সন্মুখৰ পৰা নেতৃত্ব দিছে বিধায়ক ভাস্কৰ শৰ্মাই। কয়লা চুৰি কাৰ্যত জড়িত বন বিভাগ আৰু আৰক্ষীও। মাৰ্ঘেৰিটা অঞ্চলত স্থানীয় বিধায়কগৰাকীৰ নেতৃত্বতে আৰক্ষী আৰু বন বিভাগৰ সহযোগ তথা পৃষ্ঠপোষকতাত মুক্ত কয়লা খনন, অবৈধভাৱে কয়লা চুৰি কৰা কাৰ্যৰ উদ্দেশ্যে সংঘটিত কৰি থকাৰ বাবেই দৈনিক শ্ৰমিকৰ মৃত্যু ঘটিছে। কিন্তু সকলো জানিও হেনো নিমাত দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীলতাৰ কথা কোৱা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। কাৰণ মাৰ্ঘেৰিটা বৰগোলাই লিডুৰ লেখাপানীত চলি থকা কয়লাৰ অবৈধ খননত বিজেপিৰ বিধায়ক ভাস্কৰ শৰ্মাৰ সৈতে জড়িত থকাৰ সন্দেহ মুখ্যমন্ত্ৰীৰ এজন ঘনিষ্ঠ উপদেষ্টা। কেমেৰা পাৰ্চন ধ্ৰুৱজ্যোতি দাসৰ সৈতে লেনিন কৌৰৱ, DY365।